নমস্কাৰ, যিসকল বন্ধু বান্ধৱীয়ে DME অৰ্থাৎ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ অধীনৰ অসমৰ চাৰিখন মেডিকেল কলেজৰ পৰা মুকলি হোৱা 2018 পদৰ গ্ৰেড 3 টেকনিকেল নন টেকনিকেল আৰু গ্ৰেড 4 পদত এপ্লাই কৰিছিল আৰু এক্সামবোৰ কেতিয়া অনুষ্ঠিত হ'ব তাৰ বাবে অপেক্ষা কৰি কৰি বাগৰি পৰিছে। তো তেওঁলোকৰ বাবে ভিডিঅ'টো বহুতেই গুৰুত্বপূৰ্ণ কাৰণ DMEৰ এক্সামবোৰ কেতিয়া অনুষ্ঠিত হ'ব, লগতে এডমিট কাৰ্ডবোৰ কেতিয়া মুকলি হ'ব আৰু কেনেকৈ ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ডবোৰ, লগতে আপোনালোকে অতি কম সময়ৰ ভিতৰত কেনেকৈ এই এক্সামবোৰৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব আৰু লগতে PBSAৰ কুৱেশ্যনবোৰ আপোনালোকে ক'ৰ পৰা ফ্ৰীত ডাউনলোড কৰিব পাৰিব এই সকলোখিনি তথ্য জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। চ' ভিডিঅ'টো অকণ স্কিপ নকৰি শেষলৈ চাই থাকিব, লগতে আপুনি যদি আমাৰ চেনেল নতুনকৈ ভিডিঅ'বোৰ চাই আছে তেনেহ'লে এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থাকিব। মাৰ্চৰ আগতে তৃতীয় শ্ৰেণীৰ 320টা আৰু চতুৰ্থ শ্ৰেণীৰো 657টা নিযুক্তি দিয়ক, যাতে আমাৰ চাৰিখন মেডিকেল কলেজৰ প্ৰিন্সিপালসকলে কিছু সকাহ। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় সকলোৱে জানে যে যোৱা আগষ্ট মাহত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই DMEৰ চাৰিখন মেডিকেল কলেজৰ যি 2018 পদৰ গ্ৰেড 3 টেকনিকেল নন টেকনিকেল আৰু গ্ৰেড 4 পদৰ নিযুক্তি সম্পৰ্কে তেওঁ নিৰ্দেশ দিছিল যে অহা মাৰ্চ মাহৰ ভিতৰত তেওঁলোকে এই গ্ৰেড 4 আৰু গ্ৰেড 3 নিযুক্তি সম্পূৰ্ণ কৰিব। এতিয়া কথা হ'ল, সঁচাকৈ মাৰ্চ মাহৰ ভিতৰত এই গ্ৰেড 4 নিযুক্তি তেওঁলোকে দিব পাৰিব জানো? হয়তো নহ'ব, কাৰণ যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছে যে অহা 10 মে 2025 চনৰ ভিতৰত অসমৰ 30-35 হাজাৰ নিযুক্তি একেলগে দিব বুলি ঘোষণা কৰি থৈ দিছে। গতিকে 10 মে'ৰ আগতে কোনো নতুন নিযুক্তি হোৱাৰ সম্ভাৱনা বহুতেই কম আছে। চ' আৰু আপোনালোকে যদি আগৰ বছৰত DME আৰু DSAৰ এক্সামসমূহ লক্ষ্য কৰে তেতিয়াহ'লে দেখা পাব যে 2022 চনত যেতিয়া ADRE এক্সাম অনুষ্ঠিত হৈছিল সেই এক্সামৰ আগতেই কিন্তু এই DSS আৰু DMEৰ এপ্লাই আৰম্ভ হৈছিল আৰু কিন্তু সেই এক্সামবোৰ হৈছিল কিন্তু ADRE এক্সামৰ বহুত পিছত, অৰ্থাৎ ADRE এক্সাম অনুষ্ঠিত হৈছিল আগষ্ট মাহত আৰু আপোনালোকৰ এই DSS DME এক্সাম অনুষ্ঠিত হৈছিল জানুৱাৰী মাহত। এইবাৰো ঠিক তেনেকৈ হ'ব যেন অনুভৱ হৈছে, কাৰণ যিহেতু ডিচেম্বৰ মাহত টেট কাম ৰিক্ৰুটমেণ্ট লগতে আসাম পুলিচৰ ABOB আৰু SI ৰিটেন এক্সাম অনুষ্ঠিত হ'ব বুলি আমি সকলোৱে জানো। গতিকে এই ডিচেম্বৰ মাহৰ আগতে আপোনালোকৰ এই DSS DME অৰ্থাৎ 2018 পদত গ্ৰেড 3 হওক গ্ৰেড 4 পদ হওক কোনো ধৰণৰ এক্সাম অনুষ্ঠিত হোৱাৰ সম্ভাৱনা নাই। চ' এক্সামবোৰ কেতিয়া অনুষ্ঠিত হ'ব এতিয়া আপোনালোকে আমি যিমানটো জানিব পাৰিছোঁ আন অফিচিয়েলভাৱে আপোনালোকক সেইখিনি জনাব চেষ্টা কৰিছোঁ যে আপোনালোকে নিশ্চয় হৈ থাকক আপোনালোকৰ এই DME 2018 পদৰ গ্ৰেড 3 গ্ৰেড 4 আৰু যিখিনি আছে গোটেইখিনি এক্সাম জানুৱাৰী মাহৰ ভিতৰত হৈ যাব পাৰে, অৰ্থাৎ জানুৱাৰী মাহৰ লাষ্ট উইকত আপোনালোকৰ এই এক্সামকেইটা হোৱাৰ সম্ভাৱনা প্ৰচুৰ আছে। তো মে' মাহত যদি আপোনালোকৰ এপইণ্টমেণ্ট দিয়ে তেতিয়াহ'লে আপোনালোকে এই গোটেইখিনি এপইণ্টমেণ্ট ADRE হওক গ্ৰেড 3 হওক আৰু DSS হওক DME হওক আসাম পুলিচ গোটেইখিনি একেলগে দিব বুলি আমি ইতিমধ্যে সকলোৱে গম পাইছোঁ। এতিয়া যদি জানুৱাৰী মাহত এক্সাম অনুষ্ঠিত হয় তেতিয়াহ'লে এডমিট কাৰ্ডবোৰ কেতিয়া মুকলি হ'ব? এডমিট কাৰ্ডটো মুকলি হোৱাৰ সম্ভাৱনা আছে আপোনালোকৰ জানুৱাৰী ফাৰ্ষ্ট উইকত, অৰ্থাৎ এক্সাম অনুষ্ঠিত হোৱাৰ 15 দিনমান আগতে আপোনালোকে এডমিট কাৰ্ডটো মুকলি হৈ যাব। এতিয়া ৰিটেন এক্সাম যদি জানুৱাৰী হয় ৰিজাল্টটো কেতিয়া দিব? কাৰণ 10 মে'ত যিহেতু এপইণ্টমেণ্ট দিব বুলি কৈছে, এতিয়া জানুৱাৰী মাহত ৰিটেন এক্সাম অনুষ্ঠিত হ'লে আপোনালোকৰ মাৰ্চৰ লাষ্টত বা এপ্ৰিল মাহৰ ভিতৰত আপোনালোকৰ গোটেইখিনি প্ৰচেছ কমপ্লিট হৈ যাব আৰু আপোনালোকে এই ADRE লগতে আপোনালোকৰ 10 মে'ত একেলগে আপোনালোকে DME 2018 পদৰ কাৰণে এপইণ্টমেণ্ট লাভ কৰিব। এতিয়া সেয়েহে যিসকল ADRE এক্সাম বেছি ভাল হোৱা নাই নাইবা আপোনালোকে ভাবি আছে আপোনালোকৰ নামবোৰ নাহিব তেতিয়ালৈকে নিৰাশ হোৱাৰ দৰকাৰ নাই। যদি আপুনি DME এই 2018 পদৰ কাৰণে এপ্লাই কৰিছিল তেতিয়াহ'লে এই গ্ৰেড 3 হওক গ্ৰেড 4 হওক আপোনালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰক। যদি জানুৱাৰীত এক্সাম হ'ব বুলি আপুনি ধৰি লওক প্ৰিপাৰেশ্যন আৰম্ভ কৰি দিয়ক, যদিও আপোনালোকৰ এক্সামবোৰ দেৰিকৈ হ'ব কিন্তু আপোনালোকে এপইণ্টমেণ্ট কিন্তু একেলগে পাব। নিৰাশ নহৈ ভালদৰে প্ৰিপাৰেশ্যন কৰক আৰু আপোনালোকে যদি প্ৰিপাৰেশ্যন কৰাৰ কাৰণে আমাৰ চেনেলৰ পৰা কোনো ধৰণৰ আপোনালোকৰ আৰু এই এক্সামবোৰৰ কাৰণে আপোনালোকে যোৱা বছৰ তাৰ আগৰ বছৰ যিখিনি PBSA কুৱেশ্যন আছিল সেইখিনি যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে ফ্ৰীত তেতিয়াহ'লে আপোনালোকে এটা ইনষ্টাগ্ৰাম আইডি আহি আছে তাত মেছেজ কৰিব, আপোনালোকে নিশ্চয় ফ্ৰীতে দি দিয়া হ'ব। চ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে আপোনাৰ বন্ধুলৈ শ্বেয়াৰ কৰি দিব যাৰ ADRE একদম বেছি ভাল হোৱা নাই কিন্তু তেওঁলোকে নিৰাশাত ভুগি আছে, যাতে এই ভিডিঅ'টো পাই তেওঁলোকে DME কাৰণে প্ৰিপাৰেশ্যন কৰিব পাৰে। চ' লগ পাম নতুন আপডেটছ হৈছে, টিল দেন টেক কেয়াৰ, জয় আই অ।